Hello viewers, আজি আমি school based activity maintenance of school records and register preparation of progress reporter বিষয়ে আলোচনা কৰিম। ইতিমধ্যে আমি SBR ওপৰত কেইবাটাও ভিডিঅ' প্ৰকাশিত কৰিছোঁ। যদি আপোনালোকে এতিয়ালৈকে আমাৰ ভিডিঅ' কেইটা চোৱা নাই, আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰক আৰু শ্বেয়াৰ কৰক আৰু লাইক কৰক। নতুন ভিডিঅ'ৰ আপডেট লগে লগে পাবলৈ বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। এতিয়া আহক আমি আলোচনা কৰোঁ ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতি খতিয়ান পত্ৰ কিদৰে প্ৰস্তুত কৰিব লাগে। ছাত্ৰ ছাত্ৰীৰ সামগ্ৰিক বিকাশৰ খতিয়ান পত্ৰ সঠিকভাৱে পূৰণ কৰাটো প্ৰতিজন শিক্ষকৰ মৌলিক দায়িত্ব। এই খতিয়ান পত্ৰত প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণী পৰ্যন্ত ছাত্ৰ ছাত্ৰীৰ সকলো দিশৰ তথ্য বিতংভাৱে লিপিবদ্ধ কৰিব লাগে। বিদ্যায়তনিক দিশত শিক্ষকে প্ৰতিটো বিষয়ত প্ৰতিটো পাঠৰ শিকন দিশসমূহ ছাত্ৰ ছাত্ৰীক কিমান আয়ত্ত কৰিছে তাক পৰ্যবেক্ষণ কৰি ব্যক্তিগত টোকাবহীত লিপিবদ্ধ কৰিব। আনহাতে ছাত্ৰ ছাত্ৰীৰ ব্যক্তিগত আৰু সামাজিক গুণৰাজি বিকাশৰ সন্দৰ্ভত শিক্ষকে নিজস্ব পৰ্যবেক্ষণৰ ভিত্তিত মাহেকীয়া মতামত লিপিবদ্ধ কৰিব লাগে। পৰ্যবেক্ষণৰ ভিত্তিত শিক্ষকে প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত গঠনমূলক মন্তব্য দিয়াটো বাঞ্ছনীয়। এতিয়া আহক আমি চাওক খতিয়ান পত্ৰৰ উদ্দেশ্যসমূহ। ছাত্ৰ ছাত্ৰীৰ শিক্ষা আহৰণ আৰু সামগ্ৰিক বিকাশৰ বাধাসমূহ দূৰ কৰা বা চিনাক্তকৰণ কৰা, ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰি আহৰণ কৰা জ্ঞানৰ মূল্যায়ন, ছাত্ৰ ছাত্ৰীয়ে শিক্ষা গ্ৰহণ কৰি আহৰণ কৰা জ্ঞান বাস্তৱ জীৱনত প্ৰয়োগৰ মূল্যাংকন কৰা, ছাত্ৰ ছাত্ৰীয়ে ব্যক্তিগত আৰু সামাজিক গুণৰাজিৰ প্ৰমূল্যসমূহৰ বিকাশ পৰ্যবেক্ষণ কৰা। ইয়াত খতিয়ান পত্ৰৰ 4টা উদ্দেশ্যৰ বিষয়ে কোৱা হৈছে আৰু ইয়াতকৈ বেছি আৰু উদ্দেশ্যৰ বিষয়ে আপোনালোকে ইয়াত ব্যাখ্যা কৰিব পাৰে। ছাত্ৰ ছাত্ৰীৰ বিভিন্ন দিশত হোৱা অগ্ৰগতি আমি গ্ৰেড আকাৰে প্ৰকাশ কৰিব লাগে খতিয়ান পত্ৰত, আৰু এই গ্ৰেডসমূহ হ'ল এনেধৰণৰ: A+ গ্ৰেডৰ বাবে 91 to 100%, A গ্ৰেড হ'ল 81 পৰা 90% পালে, B+ গ্ৰেড 71 পৰা 80% পালে, B গ্ৰেড 61 পৰা 70%ৰ ভিতৰত থাকিলে, C+ গ্ৰেড 51 পৰা 60%ৰ ভিতৰত থাকিলে, C গ্ৰেড 41 পৰা 50%ৰ ভিতৰত থাকিলে, আৰু D গ্ৰেড হৈছে 41% বা 40%ৰ তলত পালে D গ্ৰেড। ব্যক্তিগত আৰু সামাজিক গুণৰাজি সন্দৰ্ভত প্ৰতিজন শিক্ষকে ছাত্ৰ ছাত্ৰীক পৰ্যবেক্ষণ কৰি প্ৰতি সপ্তাহত এক লিপিবদ্ধ কৰিব লাগে আৰু অৱশেষত গৈ প্ৰতিটো গোট মূল্যায়নত ইয়াৰ এটা গড় নম্বৰ উলিয়াই তাত লিপিবদ্ধ কৰিব লাগে। এতিয়া ক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক বিশেষকৈ শিশুসকলক বিদ্যালয়মুখী কৰিবলৈ তেওঁলোকক বিশেষভাৱে তেনেকৈ ইমান গ্ৰেডিঙৰ ছিষ্টেম নকৰি পিনি তেখেতসকলক যেতিয়া নেকি কিবা ধৰণৰ মন্তব্য দিবলগীয়া হয় মূল্যায়নৰ সময়ত, সদায় ধনাত্মক দিশত সেই মন্তব্যসমূহ দিব লাগে। প্ৰাথমিক পৰ্যায়ত সাধাৰণতে মূল্যায়নৰ অন্তত বিষয়ভিত্তিক লাভ কৰা নম্বৰসমূহ গ্ৰেডলৈ ৰূপান্তৰ কৰি খতিয়ান পত্ৰত লিপিবদ্ধ কৰিব লাগে। প্ৰতিটো গোটৰ মূল্যায়নৰ অন্তত ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতিৰ বিষয়ে পিতৃ মাতৃ বা অভিভাৱকক জনাব লাগে। প্ৰত্যেক বিষয়ৰ গোট মূল্যায়নৰ নম্বৰ যোগ কৰি নম্বৰৰ ওপৰত ভিত্তি কৰি গড় গ্ৰেড প্ৰদান কৰিব লাগে। প্ৰপত্ৰ 2 ছাত্ৰ ছাত্ৰীৰ শৰীৰৰ স্বাস্থ্য সম্বন্ধীয় তথ্যসূচীৰ তথ্যসমূহ সাধাৰণতে চৰকাৰীভাৱে মনোনীত চিকিৎসকৰ দ্বাৰা পূৰ কৰিব লাগে। ছাত্ৰ ছাত্ৰীৰ মূল্যায়নৰ খতিয়ানটোক সাধাৰণতে 2টা ভাগত ভগোৱা হয়: বিদ্যায়তনিক আৰু এটা ভাগ হৈছে ব্যক্তিগত আৰু সামাজিক গুণৰাজি। ছাত্ৰ ছাত্ৰীৰ সম্পূৰ্ণ ব্যক্তিগত বিকাশৰ বাবে আমি 2টা দিশ মূল্যায়ন কৰি আমাৰ খতিয়ান পত্ৰত উল্লেখ কৰিব লাগে। বিদ্যায়তনিক দিশত সাধাৰণতে আমাৰ যিবোৰ বিষয় স্কুলত পঢ়োৱা হয় সেই বিষয়বোৰ ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে: ভাষা, গণিত, পৰিৱেশ, সমাজ বিজ্ঞান, বিজ্ঞান, কলা শিক্ষা, স্বাস্থ্য আৰু শৰীৰ শিক্ষা আদি। ঠিক তেনেদৰে আমাৰ ব্যক্তিগত আৰু সামাজিক গুণৰাজি দিশসমূহ হ'ল যেনে নিয়মানুৱৰ্তিতা, বয়োজ্যেষ্ঠ লোকৰ প্ৰতি সন্মান প্ৰদৰ্শন, প্ৰতিবন্ধী লোকৰ প্ৰতি সহায় বা সন্মান প্ৰদৰ্শন, সহযোগিতা, মনোযোগ, মনোভাৱ আৰু নিজৰ প্ৰতি আৰু আনৰ প্ৰতি থকা সহযোগিতাৰ ভাৱ। ঠিক তেনেদৰে আৱেগ নিয়ন্ত্ৰণ, নেতৃত্ববোধ, অনুশাসন, সহানুভূতিতা, সহমৰ্মিতা আদি। গতিকে এই গোটেইবোৰ দিশ আমি খুব ধুনীয়াকৈ আমি মূল্যায়ন কৰিব লাগিব, আৰু যিহেতু এইবোৰ দিশ এদিনতেই মূল্যায়ন কৰাটো সম্ভৱ নহয়, গতিকে আমি প্ৰতিজন শিক্ষকে একোটাকৈ
মূল্যায়নৰ বাবে নিজাববীয়াকৈ একোটা কপি বনাই ল'ব লাগিব য'ত এইবোৰ বস্তু আমি লিপিবদ্ধ কৰি যাব লাগিব আৰু অৱশেষত মূল্যায়নৰ পিছত এই গোটেইবোৰ বস্তু চালি জাৰি চাই সিহঁতৰ এটা গড় গ্ৰেড ওলাই আমি খতিয়ান পত্ৰত উল্লেখ কৰিব লাগিব পত্ৰ একত আমি ছাত্ৰ ছাত্ৰীৰ ব্যক্তিগত দিশৰ তথ্যসমূহ লিপিবদ্ধ কৰিব লাগিব যেনে নাম বয়স বিদ্যালয় শ্ৰেণী জন্মৰ তাৰিখ বিদ্যালয়ত নামভৰ্তিৰ তাৰিখ লিংগ পিতৃৰ নাম মাতৃৰ নাম অভিভাৱকৰ নাম মাতৃভাষা যোগাযোগৰ ঠিকনাটো সম্পূৰ্ণৰূপে গাঁও চহৰ ডাকঘৰ সম্পূৰ্ণ ঠিকনাটো ইয়াত আমি লিপিবদ্ধ কৰিব লাগিব আৰু ইয়াৰ লগতে শিক্ষা খণ্ডটো সোমাব ইয়াত লিপিবদ্ধ কৰি দিব লাগিব আৰু এই প্ৰপত্ৰটো 2ত ছাত্ৰ ছাত্ৰীৰ শৰীৰ আৰু স্বাস্থ্য সম্বন্ধীয় যিখিনি তথ্য আছে এই তথ্যখিনি সাধাৰণতে শিক্ষক এজনৰ বাবে পূৰ কৰাটো সম্ভৱ নহয় আৰু ইতিমধ্যে ইয়াৰ কাৰণে ইনষ্ট্ৰাকশ্যন এটাও দিয়া আছে যে যিজন চিকিৎসক চৰকাৰীভাৱে মনোনীত হ'ব সেই মনোনীত চিকিৎসকে এই খতিয়ান পত্ৰৰ এই প্ৰপত্ৰটো পূৰ কৰিব আৰু এই প্ৰপত্ৰ এনেকুৱা আছে নামভৰ্তিৰ আগতো বা নামভৰ্তিৰ সময়তো ইয়াক পূৰ কৰাব পৰা যাব প্ৰপত্ৰ 3 ছাত্ৰ ছাত্ৰীৰ অৰ্থ সামাজিক আৰু সাংস্কৃতিক দিশৰ তথ্যসূচীৰ আমি তথ্যসমূহ লিপিবদ্ধ কৰিব লাগিব যেনে পৰিয়ালৰ সদস্য সংখ্যা পিতৃৰ শিক্ষা মাতৃৰ শিক্ষা তাৰোপৰি অভিভাৱকৰ শিক্ষা জাতি পৰিয়ালৰ পৰম্পৰাগত উৎসৱ পাৰ্বণ তাৰপিছত সমাজৰ পৰম্পৰাগত উৎসৱ পাৰ্বণ উচ্চ মাধ্যমিক বিদ্যালয় কিমান দূৰত অৱস্থিত নিজৰ বাসস্থানৰ পৰা তাৰপিছত ওচৰে পাজৰে নাটঘৰ কলাকেন্দ্ৰ বা প্ৰেক্ষাগৃহ আছেনে নাই ইয়াত লিখিব লাগিব তাৰপিছত আহিলে আমাৰ পুথিভঁৰাল ওচৰে পাজৰে ছাত্ৰজনৰ ঘৰৰ ওচৰে পাজৰে আছেনে নাই ৰাজহুৱা খেলপথাৰ আছেনে নাই ওচৰে পাজৰে উচ্চ শিক্ষানুষ্ঠান আছেনে নাই এইখিনি কথা ইয়াত লিপিবদ্ধ কৰিব লাগিব এতিয়া চাওক ক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতিৰ খতিয়ান পত্ৰটো ক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে অগ্ৰগতি খতিয়ান পত্ৰত নম্বৰ বা বিশেষ তেনেকুৱা গ্ৰেডৰ ব্যৱস্থা কৰা হোৱা নহয় যদিও ইয়াত কিছুমান আমি মন্তব্য আগবঢ়াব লাগে যেনে বিদ্যালয়ত ছাত্ৰ বা ছাত্ৰীজনীৰ উপস্থিতি বিদ্যালয়ত বিভিন্ন ক্ৰিয়াকলাপত ছাত্ৰ বা ছাত্ৰীজনীৰ অংশগ্ৰহণ আৰু আনুষ্ঠানিক শিক্ষাৰ প্ৰতি ছাত্ৰ বা ছাত্ৰীজনীৰ আগ্ৰহ এইখিনি বস্তু ইয়াত দিয়াৰ পিছত শিক্ষকৰ মন্তব্য আৰু প্ৰাপ্ত পৰ্যায়ৰ এটা বিশেষ চিন ইয়াত ব্যৱহাৰ কৰা হয় আৰু পিছত শ্ৰেণী শিক্ষকৰ স্বাক্ষৰ প্ৰধান শিক্ষকৰ স্বাক্ষৰ আৰু পিতৃ মাতৃ বা অভিভাৱকৰ স্বাক্ষৰ লোৱা হয় এতিয়া চাওক প্ৰাথমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক অগ্ৰগতিৰ খতিয়ান পত্ৰটো এই খতিয়ান পত্ৰটোক দুটা ভাগত ভাগ কৰা হৈছে বিদ্যায়তনিক আৰু ব্যক্তিগত আৰু সামাজিক গুণৰাজি বিদ্যায়তনিক দিশত সাধাৰণতে বিভিন্ন বিষয়ত ছাত্ৰ ছাত্ৰীসকলে পোৱা গোট মূল্যায়নৰ নম্বৰসমূহ যেনে প্ৰথম গোটত পোৱা নম্বৰ দ্বিতীয় গোটত তৃতীয় গোটত আৰু চতুৰ্থ গোটত পোৱা নম্বৰসমূহ ইয়াত পূৰ কৰিব লাগে আৰু প্ৰতিটো বিষয়ত পোৱা নম্বৰৰ গ্ৰেড আৰু অৱশেষত মুঠ নম্বৰ আৰু মুঠ নম্বৰৰ গ্ৰেড ইয়াত উল্লেখ কৰিব লাগে ব্যক্তিগত আৰু সামাজিক গুণৰাজিত প্ৰথম গোটত মন্তব্য আগবঢ়াব লাগিব শিক্ষকজনে দ্বিতীয় গোটত মন্তব্য আগবঢ়াব লাগিব আৰু তৃতীয় গোটতো আৰু চতুৰ্থ গোটত মন্তব্য আগবঢ়াব লাগিব আৰু এই মন্তব্যখিনি ইতিমধ্যে শিক্ষকজনে লিপিবদ্ধ কৰি ৰখা খতিয়ান পত্ৰৰ পৰা ইয়াত মন্তব্যখিনি সাৰমৰ্মখিনি মন্তব্য ইয়াত লিখিব লাগিব আৰু অৱশেষত শিক্ষকজনৰ মন্তব্য প্ৰাপ্ত পৰ্যায়ৰ চিহ্ন শ্ৰেণী শিক্ষকৰ চহী অভিভাৱকৰ চহী আৰু প্ৰধান শিক্ষকৰ চহী থাকিব ইয়াত এয়া আছিল ছাত্ৰ ছাত্ৰীৰ অগ্ৰগতি খতিয়ান পত্ৰৰ এটি নমুনা গতিকে এই ৰিপৰ্টটি সম্পূৰ্ণ কৰি এটি সামৰণিত এটি মন্তব্য আগবঢ়াব লাগিব এয়াই আছিল অগ্ৰগতিৰ খতিয়ান পত্ৰৰ আলোচনা গতিকে ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি প্ৰাতঃসভাৰ ওপৰত ৰিপৰ্ট কেনেকৈ তৈয়াৰ কৰিব লাগে সেই বিষয়ে আমি আলোচনা কৰিম গতিকে যিসকলে আমাৰ চেনেলটি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি লওক ইয়াৰ উপৰিও ইয়াৰ আগত আমি স্কুল বেছ এক্টিভিটিৰ ওপৰত কেইবাটাও ভিডিঅ' প্ৰকাশ কৰিছোঁ গতিকে অতি শীঘ্ৰেই আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰক যাতে আমাৰ নতুন ভিডিঅ' অহাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনটো পাই যায়